জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছিল যি ডেকাৰ বিপ্লৱৰ জুই জ্বলা নাই সি আজিৰ হ'বই নোৱাৰি নমস্কাৰ মোৰ বিশ্বাস আপোনালোকৰ মৰমৰ আশীৰ্বাদ বন্ধুসকল ভিডিঅ'টোৰ ইণ্টাৰেষ্ট আপোনালোকে গম পাইছে যে আজি আপোনালোকক কেনেকুৱা এটা ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ বন্ধু হ'ল সদৌ অসম সপ্তদশ অধিৱেশন দুলীয়াজন এইবাৰ অনুষ্ঠিত কৰা হৈছে আৰু বৰ্তমান এখন গোহাঁই মোৰ লগত আছে আৰু সদৌ অসম ছাত্ৰ সন্থাৰ সপ্তদশ দুলীয়াজন অধিৱেশন এইবাৰ চলা কটকি ৰাজহুৱা খেলা পথত অনুষ্ঠিত কৰা হৈছে আৰু এই অধিৱেশন প্ৰায় চাৰিদিন ধৰি অনুষ্ঠিত হ'ব ওঠৰ ঊনৈছ বিছ একৈছ আৰু আজি আপোনালোকক যিটো ভিডিঅ' আগবঢ়াই দিছোঁ সেইটো প্ৰথম দিনৰ হয় অৰ্থাৎ ওঠৰ ওঠৰ তাৰিখৰ হয় ওঠৰ ইলে ওঠৰ এঘাৰ দুহেজাৰ বিছ চনৰ আজি প্ৰথম দিনৰ অধিৱেশন আজি প্ৰথম দিন এই প্ৰথম দিনত বিভিন্ন ধৰণৰ কাৰ্যসূচী এই অধিৱেশনখনত অনুষ্ঠিত কৰা হৈছে আৰু আজি আপোনালোকক এই ভিডিঅ'টোত দেখাম যে যে কেনেকৈ এই অধিৱেশনখন চাৰি পাকটো আমাৰ অসমীয়া কৃষ্টি সংস্কৃতি এই সকলো সকলো বস্তুবিলাক কেনেকৈ দাঙি ধৰিছে লগতে আমাৰ যিবিলাক জাতীয় সাজপাৰ সেই সকলোবিলাক প্ৰদৰ্শনী হিচাপে দেখুওৱা হৈছে লগতে আমাৰ গ্ৰন্থমেলাত তাত অনুষ্ঠিত কৰা হৈছে আৰু এই আজি প্ৰথম দিনত আজি প্ৰথম দিনত গ্ৰন্থমেলাৰ যিবিলাক প্ৰদৰ্শ গ্ৰন্থমেলাৰ লগতে প্ৰদৰ্শনী যিবিলাক বস্তু আছিলে সেইবিলাক মুকলি কৰি দিয়া হৈছে ৰাইজে সেইবিলাক আজি উপভোগ কৰিব লাগিব তেওঁলোকৰ মনৰ ইচ্ছামতে চাব পাৰিব লগতে কিনিব পাৰিব তো বন্ধুসকল বোলক আজিৰ ভিডিঅ'টোত আমি সম্পূৰ্ণ প্ৰথম দিনটোত কেনেকৈ অনুষ্ঠিত কৰা হৈছে লগতে সকলো চাৰিওফালৰ দিশটো আমি চাবলৈ চেষ্টা কৰোঁ বা আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ তো বোলো ভিডিঅ' দি চাওঁ বন্ধুসকল প্ৰথমে আমি সোমাই যাওঁ প্ৰথমে এইখন আমাৰ প্ৰথম গেটখন যিখন গেটেদি আমি গ'লে সকলোখিনি উপভোগ কৰিবলৈ পাৰিম ত' চাই লওক প্ৰথম গেডখন খুব সুন্দৰকৈ সজাই তুলিছে বহুত বেছি ভাল লাগিছে যিবিলাক ষ্টুডেণ্ট আছে পঢ়াৰ ছাত্ৰবিলাক আছে তেওঁলোকক গাৰ্ড হিচাপে সন্মুখত দিয়া হৈছে বহুত বেছি ভাল কথা আৰু এইবিলাক দেখিছে সকলোবিলাক খুব সুন্দৰকৈ সজাই তুলিছে আমাৰ যিবিলাক বীৰ সাহসী যিবিলাক আছিলে সেই সকলোবিলাক তেওঁলোকে খুব সুন্দৰকৈ সজাই তুলিছে সাজি উলিয়াই এনেকৈ সকলো চাৰিপাকটো খুব সুন্দৰকৈ আমাৰ কৃষ্টি সংস্কৃতিৰ লগতে বীৰ সাহসী যিবিলাক আছিলে সেই সকলোবিলাকে খুব সুন্দৰকৈ সজাই তুলিছে ত' বলক সকলোখিনি চাৰিওপাকটো চাওক লগতে বিভিন্ন ধৰণৰ প্ৰয়োজনীয় বস্তু আছে দেখাবলগীয়া সেই সকলোখিনি আপোনালোকক দেখাম ভিডিঅ'তে চাই থাকক এইখন এখন মঞ্চ যিখন পেণ্ডেল যিখনত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠানৰ লগতে ছাত্ৰ ছাত্ৰীসকলৰ নাচ বিহুগান নিজৰ যিবিলাক প্ৰতিভা সেই সকলোখিনি তেওঁলোকে ইয়াত দেখাব পাৰিব খুব সুন্দৰকৈ সজাই তুলিছে দেখিছে বন্ধুসকল খুব সুন্দৰ তেওঁলোকে সকলোখিনি বস্তু সঁচাকৈ খুব খুব সুন্দৰ আৰু মনোমোহাকৈ তেওঁলোকে সাজি উলিয়াইছে বন্ধুসকল এতিয়া আপোনালোকক সকলোতকৈ ভাল লগা এটা বস্তু আপোনালোকক দেখাম এইটো দেখিছে অইল ইণ্ডিয়া লিমিটেডৰ মিউজিয়াম হয় আপোনালোকে সকলোৱে গম পায় যে দুলীয়াজানখন অইল অইলানগৰী অৰ্থাৎ তইলানগৰী বুলি কোৱা হয় ত' এইটো চাওক এটা খুব সুন্দৰ মিউজিয়াম ইয়াত বনাইছে তেওঁলোকে বিভিন্ন ধৰণৰ পৰ্যটক আহিব যিসকলে তেওঁলোকে ইয়াত চাব পাৰিব আপোনালোকক দেখাইছোঁ চাওক তো ওচৰৰ পৰা আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বন্দুকল এইটো আপোনালোকে দেখিছে এইটো অইলৰ ৰিক বুলি কোৱা হয় য'ত তেলবিলাক উলিয়া হয় বা তেওঁলোকৰ ডিলিং কৰা হয় যিসকল ব্যক্তিয়ে খুব ওচৰত বুজি পায় বা যিসকলে জড়িত প আই টি আই পঢ়ি আছে বা যিসকলে অইলত চাকৰি কৰি আছে এপ্ৰেণ্টিক্স কৰি আছে তেওঁলোকে খুব সুন্দৰকৈ বুজিব অইল ইণ্ডিয়াৰ ডিলিং ৰিকটো কেনেকুৱা ধৰণৰ বা কেনেকুৱা ধৰণৰ হয় সেইটো ইয়াত খুব সুন্দৰকৈ প্ৰদৰ্শনী কৰি দেখুওৱা হৈছে আৰু ইয়াত বিভিন্ন ধৰণৰ নিয়মাৱলম্বী দিয়া হৈছে যিবিলাক মানিবলগীয়া বা সেইবিলাক সকলোখিনিয়ে দেখুওৱা হৈছে তো চাৰিওফালৰ দিশটো চাওক আপোনালোকে খুব সুন্দৰকৈ তেওঁলোকে সাজি উলিয়াইছে তো এইবিলাক দেখুওৱা হৈছে এইটো চাওক খুব সুন্দৰ ইয়াত দেখুওৱা হৈছে অইল ইণ্ডিয়া লিমিটেডৰ মেইন যিবিলাক তেল শোধনাগাৰ বা যিবিলাক চলি আছে সেই সকলোখিনি ইয়াত খুব সুন্দৰকৈ ৰাইজে চাবৰ কাৰণে তেওঁলোকে সাজি উলিয়াইছে আৰু বন্ধুসকল এতিয়া আপোনালোকক দেখাম যে যিবিলাক প্ৰদৰ্শনীমূলক আমাৰ আমাৰ সংস্কৃতিৰ লগত জড়িত যিবিলাক বাদ্যযন্ত্ৰ আছিলে সেইবিলাক কেনেকৈ তেওঁলোকে প্ৰদৰ্শনী হিচাপে ৰাখিছে আৰু যিবিলাক গ্ৰন্থমেলা পতা হৈছে বিভিন্ন ধৰণৰ খুব সুন্দৰ সুন্দৰ পঢ়িবলগীয়া গ্ৰন্থ ইয়াত তেওঁলোকে সাজি মানে ৰাখিছে যে সেইবিলাক আপোনালোকে কিনিবও পাৰিব তো ফিটা কটাৰ পাছত আমি সোমাই যাম আৰু সকলোখিনি দেখাম তো প্ৰথমে বলক এজন গণ্যমান্য মুখ্য ব্যক্তি ফিটা কাটিব আৰু তেখেতৰ উপস্থিতিত খুব সুন্দৰকৈ এই অনুষ্ঠানটো আগবাঢ়ি গৈছে আৰু বন্ধুসকল ফিটা ঘটাৰ লগে লগে যেতিয়া মুকলি কৰি দিব তেতিয়া আপোনালোকক সকলোখিনি বস্তু ভিতৰৰ পৰা দেখাবলৈ চেষ্টা কৰিম কেনেকৈ আমাৰ জাতীয় শাস্ত্ৰবিলাক আমাৰ আমাৰ সংস্কৃতি যিবিলাক বাদ্যযন্ত্ৰ সেই সকলোবিলাক কেনেকৈ তেওঁলোকে প্ৰদৰ্শনী হিচাপে ৰাখিছে তো সেইবিলাক চাম তেখেতে কাটি লওক আমি সকলোখিনি বস্তু আপোনালোকক দেখাম আৰু এনেকৈ খুব সুন্দৰকৈ যি অনুষ্ঠান মুকলি সেই কাৰ্য শেষ হৈ পৰা শেষ হয় আৰু এতিয়া বলক ভিতৰৰ পৰা আপোনালোকক সকলোখিনি বস্তু দেখাম যে আমাৰ অসমীয়া সাজপাৰবিলাক বাদ্যযণ্ড্ৰবিলাক কেনেকৈ সাজি সজাই থৈছে সেই সকলোবিলাক দেখাম তো ব'লক খুব সুন্দৰ চাওক আমাৰ অসমীয়াৰ বিভিন্ন ধৰণৰ ঢোল পেঁপা গগনা আৰু কি কয় টকা এইবিলাক সকলোবিলাক খুব সুন্দৰকৈ সাজি মেলি ইয়াত সজাই ৰাখিছে তেওঁলোকে বিক্ৰী কৰিব হয়তো যিসকল ব্যক্তিয়ে কিনিব বিচাৰে তেওঁলোকে তাত গৈ কিনিব পাৰিব এইবিলাক চাওক সকলোবিলাক বস্তু খুব সুন্দৰকৈ খুব সুন্দৰকৈ সাজি উলিয়াইছে ঢোল পেঁপা ঢোলৰ মাৰিলেকে আছে আৰু ঢোলো আছে কিনিব পাৰিব এইবিলাক খুব সুন্দৰ আৰু এইবিলাক আমাৰ অসমীয়াৰ যিবিলাক সাজপাৰ সেই সকলোবিলাক খুব সুন্দৰকৈ তেওঁলোকে ইয়াত প্ৰদৰ্শনী হিচাপে ৰাখিছে South Cocunder. এনেকৈ বন্ধুসকল আপোনালোকক সকলোখিনি বস্তু দেখাবলৈ চেষ্টা কৰোঁ বন্ধুসকল ফেচ ক্ৰেম ভিডিঅ' এইটো কাৰণে বনাব বনাব নোৱাৰিলোঁ তাত বহুত বেছি মিউজিক লাউড হৈ আছিলে লগতে কপি আইট অহাৰ সম্ভাৱনা থকাৰ বাবে ভিডিঅ'টিত কোনো ধৰণৰ ফেচক্ৰেম ভিডিঅ' বনাব নোৱাৰিলোঁ ভইচ অভাৰ কৰি আপোনালোকক দেখুৱাবলগীয়া হৈছে যিকেই হওক আপোনালোকৰ প্ৰথম দিনৰ যি কাৰ্যসূচী আছিলে সেইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ তো এইখিনিতে যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু কমেণ্ট কৰিব কেনেকুৱা পাইছে আৰু আপোনালোকক জনাওঁ যে দ্বিতীয় দিনৰ কাৰ্যসূচী সকলোতকৈ মোৰ ভাল লগা কাৰ্যসূচীটো আছে শোভাযাত্ৰা শোভাযাত্ৰা বিভিন্ন ধৰণৰ জনজাতি লোক ইয়াত উপস্থিত হ'ব জনজাতি জনগোষ্ঠীৰ লোকসকল উপস্থিত হ'ব বিভিন্ন বহুত বেছি সংখ্যক মানুহ উপস্থিত হ'ব আৰু সেই উপস্থিত থাকি তাৰ এটা ভিডিঅ' কৰি আপোনালোকক খুব সুন্দৰকৈ দেখাবলৈ চেষ্টা কৰিম তো আজি প্ৰথম দিনটোৰ ভিডিঅ' এইখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ খুব সুন্দৰ এইখন কিতাপৰ দোকান খুব সুন্দৰকৈ তেওঁলোকে ইয়াত সজাই পৰাই ৰাখিছে হয়তো কিনিব পাৰিব আৰু চাবও পাৰিব বন্ধুসকল ভিডিঅ'টো চাই থাকক সকলোকে আৰু আজি প্ৰথম দিনত ইমানখিনি আপোনালোকক দেখাবলৈ চেষ্টা কৰি যিমানখিনি পাৰোঁ আৰু বন্ধুসকল দ্বিতীয় দিনৰ কাৰ্যসূচীত সকলোকে প্ৰিয় মোৰ ভাল লগা শোভাযাত্ৰা আছে সেইখিনি আপোনালোকক দেখাম তো আজি ভিডিঅ'টো ইমানখিনি যদি ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি নতুন ছাবস্ক্ৰাইব কৰিব ধন্যবাদ জয়াহত প্ৰভু